হেল্ল' গাইজ, তো এতিয়া মই ওলালোঁ সন্ধ্যা ভূঞাক চাবলৈ। তুমি মোৰ হৃদয়ৰ সযতনে সাঁচি ৰখা প্ৰেমৰ কবিতা, সেই গানটো মোৰ ফেভৰেট ছং। তো ফেচ টু ফেচ চাই আহোঁগৈ, নাজিয়া কলেজত আহিছে, মানে মোৰ এক্স কলেজত। তো আহি লওঁ, এই লগাইছোঁ নহয় গাড়ী এখন অহা নাইকালে। কোনোবাই আনবক্সিং কৰিব লাগিব মাকচন দি পাপাই দুটা নাই হোৱা লগে পোৱা নাই, মই তাইক এবছৰমান হৈছে নামা হ'লে আহিম বুলি কৈছিলে। কলেজ পাই গ'লহি আগৰ দৰে আকৌ ময়ূৰীৰ লগত। সব এংগুলৰ পৰা দেখুৱাই আছোঁ আজিৰ পৰিৱেশটো। Three, two, one, go!
শ্রদ্ধাঞ্জলি অনুষ্ঠান আছিলে কালি যেটো ঘটনা হল যোরহাটত তার বাবে অল্প বহুত বেয়া লাগিলে তাই শ্রদ্ধাঞ্জলি অনুষ্ঠান আছে তো হব বাৰু এতিয়া
Bye, see you. Hola, hola, hola.